আপুনি যদি এই ভিডিওটোত ক্লিক কৰিছে তেন্তে আপুনি পেডাগজি সম্পৰ্কীয় গুৰুত্বপূৰ্ণ প্ৰশ্নবোৰ যিবোৰ আপুনি বিচাৰি আছে সেইবোৰ নিশ্চয় পাবই। নমস্কাৰ জনাইছো আৰু সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ। আশা কৰোঁ সকলো ভালে আছে। আগন্তুক অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হ'বলগীয়া গ্ৰেজুৱেট টিচাৰ আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰৰ টেট কাম ৰিক্ৰুটমেণ্ট এক্সামৰ আপোনালোকৰ বিশেষ সুবিধা হোৱাকৈ পেডাগজিৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ কেইটামান যুগুতাই আনিলো। আৰু আজি এইটো হৈছে পাৰ্ট 16। ইয়াৰ আগৰ ভিডিও কেইটাত মই কেৱল MCQs দিছিলো। এস্পাইৰেন্টস সকলে ৰিকুৱেষ্ট কৰিছে যে টপিক ওয়াইজ ডিসকাস কৰিব লাগে। সেইকাৰণে ভাবিছো দুই এটা টপিক আপোনালোকৰ লগত ডিসকাস কৰি যাম ইয়াৰ পৰৱৰ্তী ভিডিওসমূহত। গতিকে আজিৰ ভিডিওটো দুটা টপিক আপোনালোকৰ লগত ডিসকাস কৰিবলৈ আগবাঢ়িছো আৰু লগতে MCQs আগবঢ়াইছো। গতিকে পলম নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো বলক। আজি ডিসকাস কৰিবলগীয়া টপিক দুটা হৈছে এটেনশন এণ্ড ইন্টাৰেষ্ট and their educational implication. এতিয়া শিক্ষাত attention আৰু interest বা psychology attention আৰু interest দুইটাৰে গুৰুত্ব যথেষ্ট আছে। Without attention and without interest learning কেতিয়াও possible হ'ব নোৱাৰে আৰু learning processটো complete তেতিয়াহে হ'ব যেতিয়া attention আৰু interest দুইটাই সঠিকভাৱে ব্যৱহাৰ কৰা হ'ব। আৰু সেইকাৰণে attention and interest are very important conditions of learning বুলি আমি ক'ব পাৰো। Because current students cannot learn anything without giving attention and interest to the learning materials, situations, conditions. এইবোৰৰ ওপৰত যদি গুৰুত্ব নিদিয়ে, এইবোৰৰ ওপৰত যদি তেওঁলোকে ইন্টাৰেষ্ট আগনবঢ়ায়, তেতিয়াহ'লে লাৰ্নিং প্ৰচেছটো কমপ্লিট হ'বই নোৱাৰে আৰু শিকিবও নোৱাৰে। Again, to give attention to learning materials, the pupils must be interested towards the learning situation. হেতু হসা কথা। Attention দিবলৈ হলে learning materials বিলাকৰ ওপৰত attention দিবলৈ হলে ছাত্ৰ ছাত্ৰীসকল must be interested towards the learning situation. যিটো situation শিকিবলৈ গৈ আছে হেতুৰ প্ৰতি তেওঁলোক কি হ'ব লাগিব interested হ'ব লাগিব। Otherwise, attention আৰু interestৰ যিটো উদ্দেশ্য motive হেতু fulfill নহব। এতিয়া আহো attention কি হয়। attention মানে হৈছে যে কিবা এটা বস্তুৰ প্ৰতি আমি ইনষ্টিংক্টলি কৰা আগ্ৰহ, যিটোৰ প্ৰতি আমি গুৰুত্ব দিম, যিটোৰ প্ৰতি আমাৰ ইম্পৰ্টেন্স বাঢ়িব, সেইটোই হৈছে attention। ইয়াক আমি কি বুলি ক'ব পাৰো যে it is an activity of a subject concentrated at a given moment on some real or ideal object. কিবা এটা বস্তুৰ প্ৰতি at a given moment এটা নিৰ্দিষ্ট সময়ত আমি তাৰ প্ৰতি যিটো কনসেন্ট্ৰেট আগবঢ়াম, মনোযোগ আগবঢ়াম, হেতুই হ'ব attention or important condition of our mental activity. Definitely attention সদায় আমাৰ mental activity এটা কন্ডিশনেই হয়। In teaching learning process, attention is the major source of learning. To learn something, we have to attend something. কিবা যদি শিকিব আমি বিচাৰো তেন্তে we have to attend, আমি মনোযোগ দিবই লাগিব। May subjective or objective. Attention সদায় দুই ধৰণৰ হ'ব পাৰে, subjective হ'ব পাৰে, objective হ'ব পাৰে। Next, definitions of attention. Attention সম্পৰ্কীয় দুটা ডেফিনিশন আপোনালোকলৈ মই আগবঢ়াইছো, ভালকৈ মনত ৰাখিব। হয়তো কেতিয়াবা সুধিব পাৰে যে এই ডেফিনিশনটো কোনে আগবঢ়াইছিল বা কোনে কৈছিল এই স্টেটমেন্টটো, এনেকৈ আপোনালোকক সুধিব পাৰে। বহুতো ডেফিনিশনস আছে, আপোনালোকে ভালকৈ সেইবোৰ চাই ল'ব। মই দুটা ইম্পৰ্টেন্ট বুলি ভাবি আপোনালোকলৈ আগবঢ়াইছো। According to McDougall, attention is merely connection or striving considered from the point of view of its effects or cognitive process. According to Woodward, attention is in short to get set and ready to perceive a certain object or to perform a certain act. ভালকৈ মনত ৰাখিব। Next, characteristics of attention কি কি হ'ব পাৰে? Selective activity of mind. Definitely আমাৰ মনৰ selective activity, আমি হেইটো বস্তুকে নিৰ্বাচন কৰি লম যিটোৰ প্ৰতি যিটোক আমাৰ ভাল লাগিব পাৰে, যিটো আমাৰ বাবে দৰকাৰী হ'ব পাৰে। সেইকাৰণে কৈছে selective activity আমি সিলেক্ট কৰি লম। Next, purposiveness. Obviously attentionৰ নিৰ্দিষ্ট কিছুমান পাৰপাস থাকিবই লাগিব, উদ্দেশ্য থাকিবই লাগিব, নহলে আমি হেতুৰ প্ৰতি কিয় অ্যাটেন্ড কৰিম বা হেতুক আমি কিয় মনোযোগ দিম।
নেক্সট ফিক্সেশন অফ মাইণ্ড ডেফিনেটলি এটেনশ্যন দিবলৈ হ'লে বস্তু এটাৰ প্ৰতি আমি আমাৰ মাইণ্ডটো ফিক্স কৰি ল'ব লাগিবই নেক্সট লিমিটেড টু এ নেৰ' ৰেঞ্জ য়েছ ডেফিনেটলি এটা এটা শ্বৰ্ট পিৰিয়ডৰ কাৰণে বা এটা লিমিটেড পিৰিয়ডৰ কাৰণেহে আমি এটেনশ্যন দিব পাৰোঁ বস্তু এটাৰ প্ৰতি বা টপিক এটাৰ প্ৰতি মবিলিটি সেইটো এটা গুৰুত্বপূৰ্ণ কেৰেক্টাৰিষ্টিক হওক এটেনশ্যনৰ ভেৰাইজ হ'ব পাৰে সময়ে সময়ে বেলেগ বেলেগ হ'ব পাৰে চেঞ্জ হৈ থাকিব পাৰে পাৰ্চন টু পাৰ্চন বেলেগ হ'ব পাৰে নেক্সট মেণ্টেল ৰেডিনেছ য়েছ ডেফিনেটলি এটেনশ্যনৰ কাৰণে আমি মেণ্টেলি ৰেডি থাকিবই লাগিব আৰু এক্সপ্ল'ৰেশ্যন কৰিব লাগিব তাৰ বিশ্লেষণ কৰিব লাগিব বৰ্ণনা কৰিব লাগিব ইত্যাদি ইত্যাদি এইবোৰ হৈছে এটেনশ্যনৰ কেৰেক্টাৰিষ্টিক্স ভালকৈ মনত ৰাখিব কণ্ডিশ্যনছ অফ এটেনশ্যন এতিয়া এটেনশ্যনৰ কণ্ডিশ্যন আমি যে এটেনশ্যন দিওঁ তাৰ কণ্ডিশ্যন কিছুমান থাকিব পাৰে মেইনলি দুই প্ৰকাৰৰ কণ্ডিশ্যন থাকিব পাৰে এটা ছাবজেক্টিভ কণ্ডিশ্যন আৰু আনটো হৈছে অবজেক্টিভ কণ্ডিশ্যন ছাবজেক্টিভ কণ্ডিশ্যন কোনবোৰ আমি চাই লওঁ ইনষ্টিংটিভ টেণ্ডেঞ্চিজ তাৰমানে আমাৰ ইনষ্টিংক্টলি কিবা বস্তুৰ প্ৰতি আমাৰ টেণ্ডেঞ্চিজ আহি যাব পাৰে তেতিয়া আমি সেই বস্তুটো ইণ্টাৰেষ্ট দিম জানিবলৈ বিচাৰিম শিকিবলৈ বিচাৰিম নেক্সট ইমোশ্যন ডেফিনেটলি ইমোশ্যন ছাবজেক্টিভ কণ্ডিশ্যনৰ ভিতৰতে পৰিব এটেনশ্যনৰ চেণ্টিমেণ্ট হ'ব ইণ্টাৰেষ্ট হ'ব টেম্পাৰামেণ্ট হ'ব হেবিট ডিজায়াৰ পাষ্ট এক্সপিৰিয়েঞ্চ অতীতত আমাৰ যিবোৰ এক্সপিৰিয়েঞ্চ আছিলে সেইবোৰেও আমাক বস্তুৰ প্ৰতি এটেণ্টিভ কৰি তুলিব পাৰিব নেক্সট আহিব অবজেক্টিভ কণ্ডিশ্যনছ কি কি এতিয়া অবজেক্টিভ কণ্ডিশ্যনছবোৰ জেনেৰেলি ইণ্টেনচিটি চাইজ নবেলটি মবিলিটি চেঞ্জ ৰিপিটিশ্যন কণ্ট্ৰাষ্ট ৰেয়াৰনেছ চিক্ৰেচি আশা কৰোঁ গোটেইবোৰ বুজি পাইছে এতিয়া নবেলটি মানে নিউনেছ নবেলটি মানে নতুন নতুন বস্তুবিলাকৰ প্ৰতি যেনেকৈ সদায় আমি নতুন বস্তুৰ প্ৰতি গুৰুত্ব দিওঁ নতুন বস্তুক আমি ভালকৈ মনত ৰাখিবলৈ যত্ন কৰোঁ গতিকে নবেলটি নিউনেছ সেইটোৰ ওপৰত গুৰুত্ব দিবই লাগিব তাৰপিছত আহিব intensity of an object naturally attracts our attention to gain attention the stimulus must be intense হ'বই লাগিব মানে এক্সাম্পল লাউড চাউণ্ড ব্ৰাইট লাইট ব্ৰাইট কালাৰ এইবোৰে সদায় আমাক এট্ৰেক্ট কৰে আৰু তাৰ প্ৰতি আমাৰ এটেনশ্যনটো বাঢ়ি যায় সাইজ অলসো মেটাৰ কৰে সাইজ কিমান ডাঙৰ কিমান সৰু তেনেকুৱা এতিয়া কেইবাটাও চাপৰ মানুহৰ মাজত এজন ওখ মানুহ যদি যায় তেতিয়াহ'লে ওখ মানুহজনে আমাৰ এটেনশ্যন কাঢ়ি ল'ব তো সাইজ ডিপেণ্ড কৰিব নবেলটি মই নিউনেছৰ কথা অলৰেডি ক'লোঁ মবিলিটি গতিকে যেতিয়া বস্তুবোৰ আমি যেতিয়া ৰাস্তাৰে গৈ থাকিলে কেতিয়াবা ধুনীয়া ধুনীয়া ডিছপ্লেজবোৰ থাকে আৰু ডিছপ্লেবোৰত তাত এডভাৰটাইজমেণ্ট কিছুমান অহা যোৱা কৰি থাকে এটা গ'ল আকৌ নেক্সট এটা এডভাৰটাইজমেণ্ট আহিলে তো তেনেকুৱা ধৰণৰ বস্তুবোৰে আমাৰ এটেনশ্যনটো কাঢ়ি লয় চ' মবিলিটি ইজ অলছ' ইম্পৰ্টেণ্ট দেন চেঞ্জটোতো সদায় দৰকাৰী হয় চেঞ্জে সদায় আমাৰ এটেনশ্যন কাঢ়ি ল'বই পাৰে চেঞ্জ যেতিয়া কোনো এটা বস্তুত চেঞ্জ আহিব সদায় কৰি থকা কামটো যদি আমি অলপ বেলেগ ধৰণে কৰিবলৈ যাওঁ সেইটোৱে সদায় এটেনশ্যন বঢ়াবই নেক্সট ৰিপিটেশ্যন মাষ্ট অলছ' বি নিডেড ইন কেছ অফ এটেনশ্যন ৰিপিট কৰি থাকিব লাগিব তেতিয়া এটেণ্টিভনেছটো বাঢ়িব দেন কণ্ট্ৰাষ্ট যিটো আমাৰ কি কয় উইথ যেতিয়া বেকগ্ৰাউণ্ড আমাৰ যিটো বেকগ্ৰাউণ্ড হয় সেই বেকগ্ৰাউণ্ডৰ কালাৰটো বা বেকগ্ৰাউণ্ডটোৰ লগত তাৰ ফ্ৰণ্টত কি আছে কেনেকৈ আমাৰ লেটাৰ্ছবোৰ আহি গৈছে তো সেইবোৰ ডিপেণ্ড কৰে চ' কণ্ট্ৰাষ্ট ইজ অলছ' ইম্পৰ্টেণ্ট নেক্সট ৰেয়াৰনেছ যিবোৰ বস্তু ৰেয়াৰ ইন নেচাৰ মানে সঘনাই পোৱা ধৰণৰ নহয় ৰেয়াৰ হয় তেতিয়া সেইবোৰো আমাৰ মনত ৰৈ যায় আৰু সেইবোৰো আমি এটেনশ্যন বেছি দিওঁ নেক্সট সদায় মানে কিবা এটা বস্তু যদি চিক্ৰেট হয় মানে একদম গোপনে ৰাখিবলগীয়া থাকে তো সেইটোৰ প্ৰতি আমাৰ এটেনশ্যন বেছি বাঢ়ে আমি সেইটোৰ প্ৰতি জানিব বিচাৰোঁ কিউৰিয়চিটি বাঢ়ে চ' এইবোৰ হৈছে অবজেক্টিভ কণ্ডিশ্যন অফ এটেনশ্যন ইয়াৰ পিছত আহিব টাইপছ অফ এটেনশ্যন জেনেৰেলি দেয়াৰ আৰ টু টাইপছ অফ এটেনশ্যন এটা হৈছে ভলিউশ্যনেল এটেনশ্যন আৰু আনটো হৈছে নন ভলিউশ্যনেল এটা হোৱাট ইজ ভলিউশ্যনেল ইয়াত কি হয় পাৱাৰ অফ চুজিং ফ্ৰীলি এণ্ড মেকিং ওৱানছ অ'ন ডিচিশ্যন ফ্ৰীলি চুজ কৰিব পাৰে যে মই কি এটেনশ্যন দিম এণ্ড মেকিং ওৱানছ অ'ন ডিচিশ্যন নিজৰ সিদ্ধান্তটো নিজেই ল'ব পাৰে আকৌ ভলিউশ্যনেল এটেনশ্যন দুই প্ৰকাৰ হ'ব পাৰে এটা হৈছে ইমপ্লিচিট আনটো হৈছে এক্সপ্লিচিট ইমপ্লিচিট মানে চামথিং ইন থট নট ডিৰেক্টলি এক্সপ্ৰেছ
মানে মনত চিন্তা কৰি থকা হৈছে বাট ডিৰেক্টলি নট এক্সপ্ৰেছ সেইটো এক্সপ্ৰেছ কৰা হোৱা নাই দেন এক্সপ্লিচিটটো হৈছে যে ক্লিয়াৰ অৰ ডিটেইল উইথ ন' ৰুম ফৰ কনফিউজন তাত কোনো কনফিউজনৰ চান্স নাথাকে ক্লিয়াৰ হয় ডিটেইলড হয় ডেট ইজ এক্সপ্লিচিট নেক্সট আহিব নন ভলিউচনেল এইটোত হয় মটিভেটেড বাই এন ইনষ্টিংক্ট অৰ চেণ্টিমেণ্ট য়েছ আমাৰ মনৰ যিবোৰ চেণ্টিমেণ্ট থাকে বা ইনষ্টিংক্ট থাকে সেইবোৰৰ জৰিয়তে মটিভেটেড হৈ পেলাই বস্তু এটাৰ প্ৰতি চাৰ্টেন থিং এটাৰ প্ৰতি আমাৰ এটেনশ্যন বাঢ়ি যায় এইটো হৈছে নন ভলিউচনেল এইটো দুই প্ৰকাৰৰ হ'ব পাৰে এনফৰ্চ আৰু স্পণ্টেনিয়াছ এনফৰ্চ হৈছে ইনষ্টিংক্টিভ কেনট বি কণ্ট্ৰল ইয়াক আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ আমি মানে সেইটোৰ প্ৰতি মনোযোগটো নিজে নিজে আকৰ্ষণ যাবই নেক্সট স্পণ্টেনিয়াছ এইটো হৈছে যে এটেণ্ড টু থিংছ নেচাৰেলি যিটোৰ প্ৰতি আহিব সেইটো হৈছে স্পণ্টেনিয়াছ ভালকৈ মনত ৰাখিব টাইপছ অফ এটেনশ্যন নেক্সট আহিব স্পান অফ এটেনশ্যন এতিয়া স্পান অফ এটেনশ্যন মানে হৈছে যে টু ফৰ হাউ মাছ টাইম মানে কিমান সময়ৰ বাবে এইটো হৈছে টাইম লিমিট লেন্থ অফ দ্য টাইম কিমান সময়লৈ আমি এটা বস্তুক এটেনশ্যন দিব পাৰিম এটা টপিক কিমান সময়লৈ আমি এটেন্টিভলি শুনিব পাৰিম ডেট ইজ দ্য স্পান অফ এটেনশ্যন আৰু এই স্পান অফ এটেনশ্যনটো আচলতে জোখাৰ এটা ইনষ্ট্ৰুমেণ্ট আছে যিটো টেচিষ্টস্কোপ নামেৰে জনা যায় এইটো আপোনালোকে ভালকৈ মনত ৰাখিব যে মেজাৰ দ্য স্পান অফ ভিজুৱেল এটেনশ্যন যিটো ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হয় সেই ইনষ্ট্ৰুমেণ্টটোৰ নাম কি এনচাৰটো হ'ব টেচিষ্টস্কোপ ভালকৈ মনত ৰাখিব যিটোৰে আমি কি জুখিব পাৰিম স্পান অফ ভিজুৱেল এটেনশ্যন ক্লিয়াৰ নেক্সট আহিব ডিষ্ট্ৰেকশ্যন য়েছ যদি কিবা এটা বস্তুৰ প্ৰতি এটেনশ্যন আহে আৰু সেই আহি থকা এটেনশ্যনটো যদি হঠাৎ নোহোৱা হৈ যায় ডেট ইজ কল ডিষ্ট্ৰেকশ্যন means prevent from giving their full attention complete attention এটা দিয়াৰ পৰা যদি কোনোবাই বাধা দিয়ে তেতিয়া হেতু ক'ব distraction suppose ধুনিয়াকৈ ক্লাস এটা আমি কৰি আছো আৰু ক্লাসটো কৰি থাকোতে একদম বহুত জোৰত সাউন্ড কৰি প্লাই কোনোবাই বাইক এখন চলাই গল তেতিয়া আমাৰ attentionটো কি হ'ব নোহোৱা হৈ যাব this is called distraction next it is very continuous আৰু discontinuous দুটাই হ'ব পাৰে তাৰ পিছত causes generally lack of interest mental fatigue weakness ইত্যাদি বিভিন্ন ধৰণৰ কন্ডিশনস হ'ব পাৰে যিবোৰৰ কাৰণে ডিস্ট্ৰেকশন আহিব পাৰে লগতে আমি জানিব লাগিব যে ডিভিজন অফ এটেনশন মানে পেইং এটেনশন টুৱাৰ্ডছ টু অৰ মোৰ টাস্ক একেলগে আমি দুটা বস্তুৰ ওপৰত বা দুটা সিচুৱেচনৰ ওপৰত বা দুটাতকৈ বেছি ইভেন্টছৰ ওপৰত আমি গুৰুত্ব দিয়াটোকে কয় ডিভিজন অফ এটেনশন তাৰ মানে ইয়াতে এনেকুৱা ধৰণৰ কথাবোৰ ধৰি লোৱা হয় সাপোজ ষ্টুডেন্ট এটাই টিভি চাইছে আৰু একেলগতে হি মেগিও খাই আছে তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা কি হ'ব পাৰে টিভি চাই থাকোতে মেগিখিনি খোৱা নহ'ব পাৰে বা মেগিখিনি খাবৰ কাৰণে টিভিৰ হয়তো কোনোবা এটা সিন নোচোৱাকৈ গুচি যাব পাৰে ঠিক সেইদৰে পঢ়ি থকা সময়ত যদি মোবাইলটো চাই ঠিক তেনেকুৱা ধৰণৰ কথা হ'ব পাৰে নেক্সট আহিব এতিয়া আমি এটেনশনৰ কথা শিকিলো এবাৰ আমি ইন্টাৰেষ্ট শিকিম ইন্টাৰেষ্ট আমি সকলোৱে জানো ইন্টাৰেষ্ট মানে হৈছে যে mood of experience of an individual হেতু ডিপেন্ড কৰে মানে mood of experience of an individual এজন মানুহৰ মুডটো কেনেকুৱা হৈ আছে তেওঁ কি ধৰণে লব বিচাৰিছে তেওঁ কি ধৰণে গ্ৰহণ কৰিব বিচাৰিছে হেতুৰ ওপৰত ডিপেন্ড কৰি পেলাই ইন্টাৰেষ্ট হ'ব পাৰে ইন্টাৰেষ্ট ওয়াৰ্ডটো ইন্টাৰেসি নামৰ শব্দটোৰ পৰা আহিছে আৰু যাৰ মিনিং হৈছে টু বি ইম্পৰ্টেন্ট আৰু ইন্টাৰেষ্ট মানে হৈছে যে to concern to give importance to give concern ebur tar mane hise je interest this experience is enduring okay interest experience is enduring or basis of attention interest is the always basis of attention or vitei hoise je interest definitions of interest ইয়াতেও মই দুটা definition আপোনালোকলৈ আগবঢ়াইছো আপোনালোকে ভালকৈ পঢ়ি লব according to McDougall interest is the latent attention according to Crow and Crow interest may refer to the motivating force that compels us to attend to a person a thing or an activity or it may be the affective experience that has been stimulated by the activity itself ভালকৈ মনত ৰাখিব Attention characteristic কি হ'ব পাৰে it is innate mental state definitely হয় mood of experience innate মানে inborn হেতু আমাৰ জন্মসূত্ৰে আমি যেটো লাভ কৰো
Mood of experience may be temporary or long lasting দুটাই হ'ব পাৰে instinctive or result of training হ'ব পাৰে gives the driving force to action কাম কৰিবৰ কাৰণে driving force interest আনি দিব পাৰে Factors influencing interest interestত কি factor influence কৰিব পাৰে number 1 physical conditions yes মানুহজন যদি physically বহুত fitted হয় তেওঁ interest to বেছি ভালকৈ দিব পাৰিব then the intelligence yes যেহেতু বুদ্ধিমত্তাৰ ওপৰত ডিপেন্ড কৰে maturity and experience gender environment learning and habit yes এটো এইবোৰ হৈছে factors influencing interest আপোনালোকে নিশ্চয় বুজিয়ে পাইছে Next আহিব types of interest. Interest চাৰি প্ৰকাৰ থাকিব পাৰে innate যেটো মই অলৰেডি কৈ দিলো inborn বুলি acquired যেটো আমি শিকি লওঁ গ্ৰহণ কৰি লওঁ আৰু permanent আৰু temporary এইকেইটা হৈছে types of interest লগতে আমি জানিব লাগিব যে attention and interestৰ মাজত ভাল ৰিলেচন আছে এটা আনটোৰ পৰিপূৰক বুলি আমি ক'ব পাৰো কাৰণ ইন্টাৰেষ্ট নহলে attention দিব নোৱাৰিব আৰু ভালকৈ যদি attention নাথাকে তেতিয়াহলে বস্তুটোৰ প্ৰতি ইন্টাৰেষ্ট নাবাঢ়িব এডুকেশনাল সিগনিফিকেন্স এটুত কোৱা হৈছে যে এডুকেশনত ইন্টাৰেষ্ট আৰু attentionৰ গুৰুত্ব কিমান আছে ডেফিনেটলি গুৰুত্ব আছে লাৰ্নিং প্ৰসেস এটা কমপ্লিট কৰিবলৈ হলে দুটাই সমানে সমানে আগবাঢ়িব লাগিব attention and interest attention যদি ইন্টাৰেষ্ট যদি থাকে তেতিয়াহলে attention ভালকৈ আহিব আৰু তেতিয়া attention যদি ভালকৈ আহে তেতিয়াহলে ছাত্ৰ-ছাত্ৰীয়ে ভালকৈ শিকিব পাৰিব আৰু সেই কাৰণে টিচিং লাৰ্নিং প্ৰসেসত টিচাৰেও কি কৰিব লাগিব attention আৰু ইন্টাৰেষ্ট দুটাই বৃদ্ধি কৰিবৰ কাৰণে নতুন নতুন টেকনিক্স ইউজ কৰিব লাগিব স্কিল ইউজ কৰিব লাগিব TLM প্ৰসেস যিবিলাক আছে হেবোৰ ভালকৈ ব্যৱহাৰ কৰিব লাগিব ইত্যাদি ইত্যাদি গতিকে এইবোৰ হৈছে এডুকেশনাল সিগনিফিকেন্স আজিৰ যি দুটা টপিক আছিল সেই টপিক দুটা এখিনিতে সামৰিছো এতিয়া আমি MCQs কিছুমান আপোনালোকলৈ আগবঢ়াবলৈ যত্ন কৰিম ভালকৈ মন কৰিব আজিৰ প্ৰথমটো প্ৰশ্ন হৈছে find out the correct pair about the methods of studying psychology psychology অধ্যয়ন কৰা মেথড কেটা দিয়া হৈছে ইয়াতে ইয়াৰে কাৰেক্ট পেয়াৰটো আপোনালোকক বাছিবলৈ দিছে অপচনবোৰ হৈছে introspection method in this attention is directed inwards to find out what is happening at the experiential level option B experimental method it is also known as case study method it is useful when all other methods fail to analyze the behavior option C clinical method it helps psychologists to establish a cause and effect relationship between the two set of conditions which are usually considered variables আৰু option D all are correct yet আমাক correct pair to সুধিছে আৰু ইয়াত correct pair to হ'ব option number A এতে incorrect pair B আৰু C কিয় হয় মই আপোনালোকক জনাইছো experimental method আসলতে experimental method to C to হ'ব It কৈছে যে it helps psychologists to establish a cause and effect relationship between the two set of conditions which are usually considered variables যাক আমি variables মানে dependent independent variables বুলি আমি যিবোৰ পঢ়িছো তেনেকুৱা ধৰণৰ কথাবোৰ যত কোৱা হয় আৰু ইয়াত cause and effect relationship to study কৰা হয় বুলি কৈছে বা ডিসকাস কৰা হয় বুলি কৈছে গতিকে experimental methodতে হেতু হয় আৰু clinical methodক আমি আৰু এটা নামেৰে জানো that is the case study method গতিকে এখিনিতে গম পোৱা যায় যে অপচন বি এণ্ড সি আৰ ইনকাৰেক্ট সো কাৰেক্ট অপচনটো হৈছে অপচন নম্বৰ এ ইয়াত শুদ্ধ উত্তৰ হ'ব এ পৰৱৰ্তী প্ৰশ্ন কোৱেশ্চন নম্বৰ 2 attention and interest are very important condition of অপচনবোৰ হৈছে টিচিং লাৰ্নিং লেসন প্ল্যান none of these obviously answer is B learning পৰৱৰ্তী প্ৰশ্ন Question number 3. Attention is merely cognition or striving consideration from the point of view of its affect or cognition process. Statement is given by already discussed কৰিছো আপোনালোকৰ লগত অপচনবোৰ হৈছে Freud, option B, Nunn, option C, McDougall, option D, Harvard. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ C, McDougall. McDougallে উক্তিটো আগবঢ়াইছিল পৰৱৰ্তী প্ৰশ্ন question number 4 attention is certainly an important অপচনবোৰ হৈছে biological activity physical activity C mental activity D natural activity definitely answer is C is mental activity পৰৱৰ্তী প্ৰশ্ন question number 5
Some special characteristics of attention are attentionৰ গুৰুত্বপূৰ্ণ বৈশিষ্ট্যবোৰ হৈছিল Number A, selection, purposiveness, limitation, fixation, mobility. Option B, motivation, learning, playing, etc. Option C, teaching, drawing, listening, etc. Option D, all of the above. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অলৰেডি আমি ডিসকাস কৰিছিলো Option number A, selection, purposiveness, limitation, fixation, and mobility. পৰৱৰ্তী প্ৰশ্ন question number 6. Implicit attention depends on. Optionবোৰ হৈছে A, single act of will, B, maturation, C, motivation, option D, none of these. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number A, single act of will. পৰৱৰ্তী প্ৰশ্ন question number 7. Enforced attention is sustained by. Optionবোৰ হৈছে teaching, learning, option C, an instinct, option D, all of the above. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number C, an instinct. পৰৱৰ্তী প্ৰশ্ন question number 8. Attention may be classified in different classes according to. Optionবোৰ হৈছে attention and interest, option B, interest and learning, option C, nature and speciality, and option D, all of the above. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number C, nature and speciality. পৰৱৰ্তী প্ৰশ্ন question number 9. Span of attention is. Optionবোৰ হৈছে option A, equal for each person. Option B হৈছে differs from male to female. Option C, differs from person to person. Option D, all of the above. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option C, differs from person to person. পৰৱৰ্তী প্ৰশ্ন question number 10. Interest may be innate or interest innate হ'ব পাৰে নাইবা কি হ'ব পাৰে অপচনবোৰ হৈছে gathered, option B, achieved, option C, acquired, option D, all of the above. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option C, acquired, innate or acquired. পৰৱৰ্তী প্ৰশ্ন question number 11. Interest is a or an. Interest কি হ'ব পাৰে অপচনবোৰ হৈছে A, group affair, B, social affair, C, collective affair, D, individual affair. Definitely option number D is correct, individual affair. পৰৱৰ্তী প্ৰশ্ন question number 12. We take interest in different things and situations for our instinct of. Optionবোৰ হৈছে A, escape, B, self assertion, C, combat, D, curiosity. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number D, curiosity. পৰৱৰ্তী প্ৰশ্ন question number 13. When we say that a person is interested in sports, it means that the person has a. Optionবোৰ হৈছে habit for sport, B, sentiment for sport, C, emotion for sport, নে D, instinct for sport. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option number B, sentiment for sports. পৰৱৰ্তী প্ৰশ্ন which of the following is correct for creating interest and generating attention by a teacher? Optionবোৰ হৈছে teachers should try to fulfill the psychophysical needs of the students. Option number B, he should always use bright and visible teaching aids in the classroom. Option C, teachers should not use reward and punishment very frequently but occasionally for spontaneous learning of the pupils. Now option D, all are correct. আমাক ইয়াত সুধিছে যে কোনটো কাৰেক্ট হয় creating interest and generating attention. Interest আৰু attentionৰ কাৰণে শিক্ষক এগৰাকীয়ে কি কৰাটো উচিত বুলি কৈছে Option A কৈছিল যে teachers should try to fulfill the psychophysical needs of the students. Psychophysical need of the student খিনি fulfill কৰিব লাগিব শিক্ষক গৰাকীয়ে Next কৈছে যে he should always use bright and visible teaching aid in the classroom. Classroomত তেওঁ সদায় bright আৰু visible aid বোৰ ব্যৱহাৰ কৰিব লাগিব যাতে attention আৰু interest দুটাই ছাত্ৰ-ছাত্ৰীৰ পৰা তেওঁ পায় Option C কৈছে যে he should not use reward and punishment very frequently. সঘনাই তেওঁ ৰিৱাৰ্ডো দিব নালাগে পানিশমেন্টও কৰিব নালাগে বুলি কৈছে but occasionally for spontaneous learning of the pupils. Occasionally তেওঁ হেতু কৰিব পাৰে বুলি কৈছে যেনে ধৰক আমাৰ কেতিয়াবা সায়েন্স ডে পাতিলে কেতিয়াবা মাতৃভাষা দিৱস পাতিলে তেতিয়া তেওঁ আকস্মিক তেতিয়া পাতিব পাৰে তাৰ কাৰণে ৰিৱাৰ্ডছ দিব পাৰে ভালকৈ তেওঁলোকক উৎসাহ দিব পাৰে সো দিস ইজ কাৰেক্ট Option B also correct কাৰণ bright and visible teaching aid ব্যৱহাৰ কৰিলে attention আৰু interest দুটাই বাঢ়িব আৰু option A also correct গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব option number D, all are correct
আজিৰ শেষৰটো প্ৰশ্নলৈ যোৱাৰ আগে আগে আপোনালোকক পুনৰবাৰ অনুৰোধ জনাইছো যদি আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ' চাই যদি উপকৃত হৈছে তেন্তে নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব লাইক কমেন্ট আৰু উপযুক্ত দিহা পৰামৰ্শ দিবলৈ নাপাহৰিব তেন্তে আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্নলৈ আগবাঢ়িছো আজিৰ শেষৰটো প্ৰশ্ন হৈছে ফাইণ্ড আউট দ্য কাৰেক্ট ষ্টেটমেণ্ট এবাউট ইণ্টাৰেষ্ট কাৰেক্ট ষ্টেটমেণ্ট কোনটো হয় সুধিছে ইয়াত এছাৰচন আৰু ৰিজন দুটা দিয়া আছে এছাৰচন হৈছে টিচাৰ শুড ইউজ সাম নিউ টিচিং এইড এণ্ড স্কিলছ অন সুইটেবল অকেশ্যন আৰু ৰিজন দিছে যে নিউনেছ অফ এপ্ৰ'চেছ এণ্ড মেথডছ আৰ ইম্পৰ্টেণ্ট ইন ড্ৰয়িং নিউ ইণ্টাৰেষ্ট এণ্ড এটেনশ্যন এমং দ্য লাৰ্ণাৰ্ছ অ'কে আমি চাই লওঁ কৈছে যে ৰিজনটো কৈছে যে নিউনেছ অফ এপ্ৰ'চেছ এণ্ড মেথডছ এপ্ৰ'চ আৰু মেথডৰ নতুনত্বই আৰ ইম্পৰ্টেণ্ট ইন ড্ৰয়িং ইণ্টাৰেষ্ট এণ্ড এটেনশ্যন এমং দ্য লাৰ্ণাৰ্ছসকলৰ মাজত ইণ্টাৰেষ্ট আৰু এটেনশ্যন আনিবৰ কাৰণে নিউনেছ অফ এপ্ৰ'চেছ এণ্ড মেথডছ বহুত ইম্পৰ্টেণ্ট বুলি কৈছে অ'কে এইটো ডেফিনেটলি হয়েই কাৰণ এটেনশ্যনৰ ইণ্টাৰেষ্ট তেতিয়াহে বাঢ়িব যেতিয়া নতুন নতুন টেকনিক্সবোৰ নতুন নতুন থিয়ৰিজবোৰ এপ্ৰ'চেছবোৰ ইউজ কৰিব শিক্ষক এগৰাকীয়ে আৰু এছাৰচনটো হৈছে যে টিচাৰ শুড ইউজ সাম নিউ টিচিং এইডছ এণ্ড স্কিলছ অন সুইটেবল অকেশ্যনবিলাকত শিক্ষক এগৰাকীয়ে সদায় নতুন টিচিং এইড বা স্কিলছবোৰ ব্যৱহাৰ কৰাটো ভাল বুলি কৈছে গতিকে দুটাই শুদ্ধ হয় আচলতে দুটাই শুদ্ধ হয় অপশ্যনবোৰ কি দিছে এ এণ্ড আৰ both are true and R is the correct explanation of A option B A and R both are not true option C A and R both are true and R is not the correct explanation of A আৰু D হৈছে যে R is true but A is not true ইয়াত শুদ্ধ উত্তৰ কোনটো হ'ব আমি গমেই পাইছো দুটাই কাৰেক্ট হয় আৰু R is the correct explanation of A that is true তাৰ মানে অপচন নম্বৰ A is true হ'ব ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন নম্বৰ A গতিকে একেটাই আছিল আজিৰ ভিডিঅ'ৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম আপোনালোকক ধন্যবাদ